অনুশীলনী 4.2 দ্বিঘাত সমীকৰণৰ কিমান সমস্যা সমাধান কৰিবলৈ আগবাঢ়িছো যিটো উৎপাদকীকৰণ পদ্ধতিৰে সমাধান কৰিব লাগে কি নিয়মে সমাধান কৰিম উৎপাদকীকৰণ পদ্ধতিৰে সমাধান গতিকে ফ্যাক্টৰাইজেশ্যন যেটো মেথড আছে গতিকে সেই মেথডটোৰ সহায়ত আমি কি কৰিম সমাধান কৰিম ঠিক আছে প্ৰথমে এটা প্ৰশ্ন আছে চোৱা এটো আছে কি অনুশীলনী 4.2 ৰ এক নম্বৰ আছে x² - 5x - 10 is equal 0 তেতিয়াহলে ইয়াৰ আগত একো x² আগৰ সহগটো কি 1 * 10 হলে কি হ'ব এটা 1 * কি হ'ব 1 * -10 সমান কিমান -10 এতিয়া আমি দহৰ উৎপাদকটো চাম দহৰ উৎপাদক কি হ'ব 10 হ'ল না 1 * 10 2 * 5 আৰু হ'ব জানো তো কোনটোটা যোগ বিয়োগ কৰিলে আমি 3 পাম তেতিয়াহলে আমি চাইছো যে 5 - 2 সমান কি হ'ব 5 5 - 2 সমান 3 আৰু 5 * -2 সমান -10 ঠিক আছে বুজি গলা এটো দুটা পূৰণ কৰিলে আমি এটো পাম আৰু এটো বাই এটো বিয়োগ কৰিলে এটো পাইছো বুজিছে তেতিয়াহলে আমি এটো কৰিবলৈ আগবাঢ়িছো এটো প্ৰতিক বুজি পাইছা নে এটো x² সহগ আৰু ধ্ৰুৱক পদ পূৰণ কৰিলে 1 * -10 সমান কি 1 * -10 1 * -10 পূৰণ কৰিলো এটো হ'ল তোমাৰ -10 10 টো উৎপাদকত প্ৰকাশ কৰিলো 1 * 10 1 2 গুণ 2 5 গুণ 10 কোনটোটা যোগ বিয়োগ কৰিলে আমি এটো পাম -3 5 - 2 কৰিলে 3 পাইছো ঠিক আছে এটা চোৱা এটা x² মাইনাস এর আগত মাইনাস আছে 3 হলে কি হ'ব 5 - 2 হোল ইনটু x minus 10 is equal 0 ঠিক আছে সো তাৰ পিছত আহিলে তো কি x² minus minus plus minus 5x minus minus plus 2x minus 10 is equal 0 5 ৰ ইকুৱেল 3 হৈছে নে এটো বিয়োগ আছে এটো ঠিক আছে তাৰ পিছত এটা আমি কি কমন ল'ব পাৰো x² মানে কি x দুটা আছে এটা ললো ভিতৰত থাকিলে এটা মাইনাস এটো কিমান থাকিলে 5 x টো দুইনো কমন আনিলো x টো কমন আনিলো ভিতৰত থাকিলে 5 আৰু এটা থাকিলে কি প্লাস 2 এটা কমন আনিলো এটা থাকিলে x minus 5 is equal 0 ডিভাইড গুণ 10 মানে কি 2 * 5 এ 2 এটা আনিলে কি হ'ব ভিতৰত 5 এটা থাকিব আকৌ আমি কোন কৈছো প্লাস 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 মাইনাস টুৱাইস x 2 5 গুণ 10 হৈছে তেতিয়াহলে কি কমন আহিলে a0 কমন আহিব কোন কমন আহিব x minus 5 ইৰ উৎপাদকটো কি হ'ব কমন আহিব এটো x minus 5 আনিলে ভিতৰত থাকিলে কি x আৰু থাকিলে কি 2 আগত কি আছে প্লাস মন কৈছে is equal 0 তেতিয়াহলে কি হ'ব দুটা উৎপাদকৰ পূৰণফল বা ৰাশিৰ পূৰণফল শূন্য হলে তাৰ কি হ'ব পাৰে যিকোনো এটা শূন্য হ'ব পাৰে অথবা দুইটা শূন্য হ'ব পাৰে কোনটো শূন্য হয় আমি নাজানো হেকানে আমি দুইটাকে শূন্য বহাই দিছো তাহলে x সমান কি হ'ল x সমান মাইনাস আছে ইফালে গলে প্লাস আৰু x is equal কি হ'ল প্লাস আছে ইফালে গলে -2 এটাকে নিৰ্ণয় সমাধান কি 5, -2 হৈছে পৰে বুজি পাইছে এটা চোৱা 1 এটা হলে ন এটা দ্বিঘাত সমীকৰণটো গতিকে এটো আমি প্ৰমাণিক ৰূপৰ লগত সজাই ললো এটো ষ্টেণ্ডাৰ্ড ফৰ্মটোৰ লগত মিলি আছে ষ্টেণ্ডাৰ্ড ফৰ্ম অফ কোৱাড্ৰেটিক ইকুৱেচন হৈ আছে ঠিক আছে তেলে x² সহগ আৰু ধ্ৰুৱক পদ পূৰণ কৰিলে 1 * 10 1 * 10 পূৰণ কৰিলে কি পালো 1 2 10 গতিকে এটো কি হ'ল -10 গতিকে 10 টো উৎপাদকত পোৱা কৰিলে 1 2 2 5 গুণ 10 কোনটোটা যোগ বিয়োগ কৰিলে 3 পাম এটো 5 ৰ এটো 10 গল থাকিল 9 10 11 নহব 5 2 7 নহব 5 ৰ 2 গল 3 হ'ব এটো হ'ব এটালে আমি দেখিলো এটো ললো তাৰ পিছতে কি হ'ল এটো 5 - 2 মান ঠিক হ'ল এটো মাইনাস ও মাইনাস প্লাস x টো আহিলে তাৰপিছতে x এটা কমন ললে থাকিলে কি x * x x² x * 5 5x 2 এটা কমন ললো 2x plus minus 2 5 গুণ 10 x minus 5 টো কমন ললে থাকিলে কি x plus 2 x is এটা দুটা পাদক ইয়াৰ এটো সমান শূন্য আৰু এটো সমান শূন্য হ'ল এটা প্লাস আছে ইফালে গলে মাইনাস আছে ইফালে গলে প্লাস হ'ল আৰু প্লাস আছে ইফালে গলে মাইনাস হ'ল এটা নিৰ্ণয় সমাধান তো কি 5, -2 ঠিক আছে এটা আমি পাইলো এতিয়া আমি আনটা উদাহৰণ লম আৰু 2 নম্বৰ এটা উদাহৰণ লৈছো 2 নম্বৰ উদাহৰণটো কি আছে সমাধানটো প্ৰশ্নটো আছে আমি সমাধান কৰিছো 2x² plus x minus 6 is equal 0 ঠিক আছে তেতিয়াহলে এটো কি হ'ল 2x² সো 2x² হলটো কি আছে 2 আৰু এটা -6 2 * -6 কৰিলে কি হ'ব 2 * 7 12
এতিয়া আমি 12 উৎপাদক চাম 1 12 গুণ 12 2 6 গুণ 12 আৰু 3 4 গুণ 12 কোন দুটা যোগ কৰিলে ইয়াত কি পাম x ৰ হৰক একো নাই মানে কি আছে ইয়াত x ৰ হৰক একো নাই মানে একেটা আছে হৈছে x ৰ হৰক একো নাই মানে একেটা আছে গতিকে 1 হ'ব কোন দুটা যোগ কৰিলে হ'ব তেতিয়া আমি দেখিছো যে 4 পৰা যদি 3 যায় তেতিয়া কি হ'ব 1 হ'ব আৰু এই দুটা পূৰণ কৰিলে -12 হৈছে 4 * -3 পূৰণ যদি কৰো -12 আৰু 4 - 3 কৰিলে এইটো 1 হৈছে বুজি পাইছেন গতিকে এইটো আমি লম উৎপাদক যোগ কি লম 2x square plus 4 minus 3 whole into x 3 4 গুণ 12 তাৰপিছতে 4 নিকল থাকিলে minus 6 is equal 0 এইটো হ'ল কি 2x square plus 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 minus minus 3x 3x minus 6 is equal 0 হৈছে এতিয়া হলে কি হলে এইটো এটা হলে twice x এটা কমন আহিলে বুজি পাইছা x plus 2 twice x into x 2x square 2 গুণ 4 twice x এটো 2 গুণ 4 হল আৰু x হল কি কমন আহিব -3 কমন আহিব -3 কমন আহিলে কি হ'ব x plus 2 is equal 0 কেনে হৈছে প্লাস এটো প্লাস মাইনাস প্লাস মাইনাস 3 into x 3x minus plus minus 3 গুণ 6 ঠিক আছে এটা হলে কি কমন আহিলে x plus 2 twice x minus 3 is equal 0 হৈছে x plus 2 এর কমন আহিলে থাকিলে twice x থাকিলে 3 আগত কি আছে মাইনাস তেতিয়া হলে এটো হল x plus 2 is equal 0 or twice x minus 3 is equal 0 তেতিয়া হলে এটো হল কি x is equal minus 2 আৰু এটো হল twice x is equal 3 তেতিয়া হলে x সমান কি হ'ব x is equal to 3/2 এটো প্লাস আছে এখানে মাইনাস হৈছে এটাকে নির্ণয় সমাধান রিকোয়ার্ড সলিউশন নির্ণয় সমাধান কি হ'ব সমাধান হ'ব -2, 3/2 ওকে এর প্রত্যেক বুঝি পাইছা হৈছে এটা কবে কৰিছো 2x square plus x minus 6 is equal 0 2x square এটো আৰু x square হওক আৰু ধ্ৰুবক পদ আমি কোন কৰিলো 2 গুণ 12 হল -12 দুটা যোগ বিয়োগ 12 তাৰ আগত পাক কৰিলে 11 গুণ 12 2 গুণ 12 3 4 গুণ 12 আৰু কোন দুটা যোগ বিয়োগ কৰিলে এইটো 1 পাম দেখিলো যে এইটো 4 নিকল থাকিলে ওই দুটা যদি আমি পূৰণ কৰি দিও -12 পাইছো আৰু 4 বাদ নিকল 1 হ'ল ঠিক আছে তাৰ পিছতে 2x square হল এটো প্লাস প্লাস মাইনাস 3x x তো আহিলে 6 2x এটা হল x plus 2 minus 3 টা হল x plus 2 আগত যদি ভাঙি দিও চাও minus plus minus 3x 3x minus plus minus 2 গুণ 6 হৈছে x plus 2 এর কমন আহিলে থাকিলে কি twice x থাকিলে 3 আগত আছে মাইনাস হল এটা এটো সমান 0 এটো সমান 0 এটো সমান 0 এটো সমান 0 ঠিক আছে তার পিছতে আহিলে কি x plus 2 0 গলিকে প্লাস আছে সমান চিহ্ন ফলে গলে মাইনাস হল আৰু এটো মাইনাস আছে ফলে গলে প্লাস এই ফলে হৰণ কৰিম ঠিক আছে এটো আমি পাইলো হল এতিয়া আমি কি কৰিম 3 নম্বৰটো কৰিম 3 নম্বৰটো কি আছে যে এটো ৰুট ওভাৰটা আছে 3 নম্বৰ কি আছে 3 নম্বৰ ৰুট ওভাৰ লগা আছে হয়নে না এটো খাব নালাগে और প্ৰেক্টিস কৰিবা ঘৰত অনুশীলন কৰিবা কৰিয়ে থাকিবা এতিয়া সহজ লাগিব ঠিক আছে 3 নম্বৰটো চোৱা কি আছে 3 নম্বৰটো আছে কি 3 নম্বৰ আছে √2 x square plus 7x plus 5√2 is equal 0 ঠিক আছে 2x square 2x √2 into x square plus 7x plus 5 into √2 is equal 0 এটো কথা আমি সদায় জানো হলো সাৱধান হ'ব লাগে কি যে প্ৰশ্নটো পাতোতে সদায় ভালকৈ পাতিব লাগে প্ৰশ্নটো যদি ভুলকৈ পাতিলো পিছত আমি যে চিন্তা কৰি থাকিলো অকমান অসুবিধা হ'ব হয় না ঠিক আছে হৈছে না 2x square √2 into x square plus 7x plus 5 into √2 is equal 0 হৈছে তেতিয়া হলে ইয়াত আমি দুটা পূৰণ কৰিম কি পূৰণ কৰিম যে তোমালোকে চোৱা কি দেখিলা যে আমি কি দেখিছো দেখো এটো √2 আৰু 5 into √2 √2 into 5 into √2 এই দুটা আমি পূৰণ কৰিম হৈছে দুটা হলে কি পাম 5 into √2 দুটা হলে স্কয়াৰ এটো 5 into 2 দুটা পূৰণ কৰিলে 5 into 2 এই দুটা যোগ বা বিয়োগ কৰিলে এই পাবলে হাত পাইছ না ও দেখিছো হয়
5 2 7 কেইটা আমি পাই গলো হয় না তাহলে আমি কি পালো একেবাৰতে √2x² প্লাস এটো কি হ'ল 2 প্লাস 5 5 2 7 আৰু এটোটা পূৰণ কৰিলে হেতু পাম x প্লাস 5 into √2 is equal 0 তাত দেখিলে এটো কি √2x² প্লাস এটো কি হলে 2x plus 5x plus 5 √2 is equal 0 2 এটা আছে √2 কমন কেনেকৈ আহিব চোৱা √2 স্কয়াৰ হলে কি √2 স্কয়াৰ মানে কি √2 into √2 √2 স্কয়াৰ মানে কি √2 স্কয়াৰ মানে 2 2 মানে কি 2 মানে হ'ল √2 x স্কয়াৰ 2 মানে কি হ'ব √2 স্কয়াৰ বুলি কি 2 এটো x plus 5x কত বুঝি পাইছা plus 5 2 is equal 0 এটালে তুমি কি পালো √2 x এটা কমন আহিল ভিতৰ থাকিব x এ থাকিব কি x2 এটা ওলাই √2 দুটা আছে এটা আনিলো এটা ভিতৰ থাকিল কত বুঝি পাইছা 5 এটা কমন ললো x plus √2 is equal 0 বুঝছে এতিয়া আমি কি পালো চোৱা এটা x plus √2 x plus √2 x plus √2 to কমন আহে ভিতৰ থাকিলে √2 x plus 5 is equal 0 ঠিক আছে x plus √2 to x plus √2 কমন আহে এটা থাকিলে √2 into x এটা থাকিলে 5 আগত আছে প্লাস হ'ব তেতিয়া হলে কি হ'ব x plus √2 is equal 0 or √2x plus 5 is equal 0 এটা হলে কি হবে x is equal plus আছে এফালে বলে minus √2 और কি হবে √2x is equal minus 5 হবে এটি x সমান কি হবে x সমান হবে minus 5 by √2 হল এটাকে নির্ণয় সমাধান সমাধানটো কি হ'ল minus √2 minus 5 by √2 হৈছে চোৱা √2x² plus 7x plus 5 into √2 is equal 0 এটো যেটো স্ট্যান্ডার্ড ফর্মটো লগত কি হৈ আছে মিলি আছে হৈছে না স্ট্যান্ডার্ড ফর্মটো মিলি আছে বুলি স্ট্যান্ডার্ড ফর্মটো মিলি থকা কাৰণে আমি কি কৰিলো এটো x² সহগ আৰু ধ্ৰুবক পদ পূৰণ কৰিলো √2 into 5 into √2 5 √2 দুটা হওয়াৰ কাৰণে স্কয়াৰ হ'ল √2 স্কয়াৰ হ'ল 2 এটা যোগ বিয়োগ কৰিলে হাত এটো পাব লাগে এটো হাত পাছে দুই হাত ওলাই আছে ডাইৰেক্ট হয় না তেতিয়াহলে আমি কি কৰিলো এটো 2 আৰু 5 যোগ কৰিলো পাছে দুই হাত প্লাস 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 2 into x twice x plus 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 5 into x 5x plus 5 into √2 is equal 0 তাৰ পিছতে 2 মানে কি √2 স্কয়াৰ হলে 2 হয় না গতিকে 2 হলে √2 স্কয়াৰ দুটা হ'ব আৰু তাৰ পিছতে আহিলে কি √2x টো কমন হ'ল এটা x এটা থাকিব আৰু এটি থাকিব √2 দুটা আছে এটা থাকিব x টো ভ্যালু লাই এটা 5 5 কমন আহিলে ভিতৰ থাকিলে x plus √2x plus √2 কমন আহিলে আৰু এটা থাকিলে কি x plus √2 কমন আহিলে ভিতৰ থাকিলে √2x এটা থাকিলে 5 5 আগত কি আছে প্লাস is equal 0 তাৰ পিছত থাকিলে এটো সমান 0 হ'ল আৰু এটো সমান 0 হ'ল গতিকে x সমান কি হ'ব মাইনাস এটা আছে প্লাস এফালে গলে মাইনাস আৰু এটো প্লাস এফালে গলে মাইনাস আৰু √2 সমান কৰিলো এটো হ'ল আমাৰ 3 নম্বৰ সমীকৰণটোৰ সমাধান এতিয়া আমি কি কৰিম যে আমি 4 নম্বৰ সমীকৰণটো সমাধান কৰিবলৈ আগবাঢ়িছো 4 নম্বৰটো 4 নম্বৰটো কোন বেলেগ ধৰণৰ আছে 4 নম্বৰ কি আছে 4 নম্বৰ আছে 2x² - x plus 1/8 is equal 0 হৈছে এতিয়া হলে আমি দেখিছো যে এই সংখ্যাটো এটা গোটা সংখ্যা নহয় ভগ্নাংশ আছে গতিকে আমি কি কৰিলো ভগ্নাংশটো গোটা কৰিব কাৰণে এফালে আমি দুইফালে আধাটা পূৰণ কৰিলো 2x² - 8x plus 8 into 1/8 is equal 0 into 8 এটা সাধাৰণতে নিলিখে কিন্তু বুজিব পাব লিখি দিছো দুইফালে পূৰণ কৰিব লাগিব পূৰণ কৰিলে কাৰণ সমীকৰণ গতিকে আমি দেখিলো 8 এটা পূৰণ কৰিলে তলত 8 টো তেতিয়া নাইকিয়া হৈ যাব 8 কৰা হৈ গলে 1 হৈ থাকিব তাৰ পিছত আহিলে কি 2 গুণ 16 16 2 গুণ 16 এইটো 8x plus 1 সমান 0 into 8 0 হৈছে বুজি পাইছা
কেলে 8 এটা পূৰণ কৰিলো কাৰণ এইটো ভগ্নাংশটো এটা গোটা সংখ্যা কৰিব কাৰণে আমি কি কৰিলো 8 এটা পূৰণ কৰিলো দুইফালে যদি 7 থকা 7 কৰিলো 6 থকা 6 কৰিলো ঠিক আছে বুজি পাইছো দুইফালে কৰিলো উভয় পক্ষ both side 8 কৰিলো 2 into 8 গোটেই ডাল গলে 8x 8 কটা গলে 0 into 8 0 তাৰপিছত দেখিলো 1 into 16 গতিকে 1 into 16 কৰিলো গতিকে এইটো আৰু এইটো পূৰণ কৰিলে কিমান হ'ব 1 into 16 1 into এইটো আৰু এইটো পূৰণ কৰিলে কি হ'ব 16 কি হ'ল 16 2 8 16 4 4 কোনটা যোগ কৰিলে 8 হ'ব গতিকে 4 4 8 হ'ব হয়নে গতিকে আমি কি কৰিলো এইটো 16x square minus 4 plus 4 whole into x plus 1 is equal 0 হৈছে তাৰপিছত আহিলে এইটো 16x square minus 4x minus plus and minus 4x plus 1 is equal 0 minus 4 যোগ কৰিলে হৈছে না minus 8 হৈছে তেতিয়া হলে 16 মানে কি 4x এটা কমন আহিলে 4x minus 1 6 হলো x into x square 4 এবং 4 ঠিক আছে and minus 1 এটা কমন হলে থাকিব 4x minus 1 is equal 0 এটো মন কৰা minus ললো minus plus minus minus এটো প্লাস হ'ব বুঝছেন তাৰপিছত এটো কি hele এটো হল 4x minus 1 ইয়াত থাকিলে কি 4x থাকিলে 1 আগত কি আছে minus is equal 0 তেতিয়া আমরা হলো কি 4x minus 1 is equal 0 or 4x minus 1 is equal 0 তেতিয়া হলো কি 4x is equal 1 এতিয়া x সমান কি 1/4 okay 4x is equal to 1 x is equal 1/4 এখানে নিম্ন সমাধানটো এনেকৈ লিখিব পাৰিবা না এটাকে কি হ'ব নিম্ন সমাধান সমষ্টিৰ চিহ্নৰ ভিতৰত 1/4 আৰু কমা 1/4 ঠিক আছে এটা কবে কৰিছো চোৱা এটা সমীকৰণ আছে সমীকৰণটো আছে 2x square minus x plus 1/8 is equal 0 গতিকে এইটো ভগ্নাংশ আছে ভগ্নাংশটো হৰটো আমি কি কৰিলো এটা গোটা সংখ্যা হ'ব কাৰণে হৰটো থকাটো উভয় পক্ষত কোণ কৰিব হৰটো কি আছে 8 আছে দুইফালে 8 এটা কোণ কৰিলো 8 কোণ কৰিলে এইটো হলৰ 8 হল 8 কটা গলে 0 into 8 হলে 0 হ'ব এৰ এইটো 16 আৰু এইটো আমি কি কৰিলো কোণ কৰিলো 1 লগুণ 16 গতিকে 1 লগুণ 16 উৎপাদক পাক কৰিলে 1 লগুণ 16 2 8 গুণ 16 6 গুণ 16 কোনটা যোগ বিয়োগ কৰিলে 8 হ'ব এইটো 4 যোগ 4 কৰিলে 8 হ'ব এইটো বুজি পাইছা না তাৰ পিছতে 16x square minus 4x minus plus and minus এইটো 1 হ'ব 4x এটা কমন ললো 4x minus 1 হ'ল minus 1 এটা কমন ললো 4x minus 1 is equal 0 হৈছে তাৰ পিছতে আহিলে কি 4x আৰু 4x minus 1 টো কমন আহিলে ভিতৰত থাকিলে 4x আৰু ইয়াত থাকিলে কি 1 আগত আছে মাইনাস গতিকে দুটাৰ এইটো সমান শূন্য হ'ল আৰু এইটো সমান শূন্য হ'ল 4x minus 1 is equal 0 4x is equal 1 x is equal to 1/4 और 4x minus 1 is equal 0 একেটা 4x is এটা মাইনাস আছে পেলে গলে প্লাস হয় x সমান 1/4 ইটো হ'ব আৰু এটা সমাধান আছে আমাৰ অনুপ্ৰণী উৎপাদকীকৰণ পদ্ধতিৰে সমাধান কৰা আৰু এটা কি আছে সমাধান কৰিব লাগে আৰু হেতু হল কি 5 নম্বৰ হেতু দিছে যে 100x স্কয়ার দি আছে কি 100x স্কয়ার এটি আছে 100x স্কয়ার পাঁচৰ বস্তু কি আছে যে 100x স্কয়ার minus 20x plus 1 is equal 0 আছে এতিয়া 100 হলে এইটো 100 আৰু কি 1 টো আমি 100 into 1 হলে আমি সকলো জানো কিমান 100 এটা 100 ৰ পাৰো কি কি 1 into 100 2 into 50 ঠিক আছে 4 into না 5 into 20 10 into 10 কোনটা যোগ বিয়োগ কৰিলে 20 হ'ব আমি দেখিছো নহয় 20 10 100 এই দুটা যদি 10 যোগ 10 কৰো 20 হ'ব আৰু 10 পূৰণ 10 কৰিলে কি হ'ব 100 যোগ বিয়োগ কৰিলে এইটো পাব লাগে আৰু যোগ বিয়োগ কৰিলে আৰু এই দুটা পূৰণ কৰিলে আকৌ এইটো পাব ঠিক আছে এটা ফুলফিল হৈ গ'ল কথা আমি পাই গ'লো কি 10 20 বুজি পাইছে তাৰ পিছতে মনোযোগ দিয়াত মাল কিবা অসুবিধা হলে বা যদি অলপ খৰচ আছে বা অলপ লেহেমীয়া আছে বা বুজি নোপোৱা মানে কমেন্ট কৰিবা ঠিক আছে এটা চাও এটা 100 হ'ল 100 x square minus 20 মানে কি 10 plus 10 10 plus 10
whole into x plus 1 is equal 0. এতিয়া কি হইলে 100x 100 মানে কি 10x into 10x বুজি পাইছা না এটা আমি 100x লিখিলো হ'ব আৰু বুজিব বুলি লিখি দিছো আৰু মাইনাস প্লাস মাইনাস 10x minus plus minus 10x plus 1 is equal 0 তাই কি কমন হইলে 10x এর কমন হইলে ভিতর থাকলে 10x minus 1 এটা থাকলে minus 1 এটা কমন হইলে 10x minus 1 is equal 0 কইছে এটো যে সোয়া এটো 10x এটা কমন হলো এটা থাকলে 10x এটা থাকলে এটো 10x তো রাইলে এটা থাকলে 1 এটো মাইনাস প্লাস মাইনাস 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 প্লাস এটা হল ঠিক আছে এটা কি উলাই হলো বাহিরে 10x minus 1 এটা 10x minus 1 10x minus 1 বাহিরে উলাই হলো যে বাট কমন হলো ভিতর থাকলে কি 10x আর থাকলে কি 1 1 আগত কি আছে মাইনাস ঠিক আছে আর 10x minus 1 is equal to 0 or 10x minus 1 is equal to 0 এটা হলে কি হলো তো স্যার 10x এটা প্লাস আছে মাইনাস আছে তাহলে হলো প্লাস 1 হয়ে যাবে প্লাস টা আমি নিয়ে গেল x সমান কি হবে 1/10 আর এটা হবে 10x is equal মাইনাস আছে তাহলে প্লাস হবে x সমান কি হবে 1/10 বুঝি গেল এটা নির্ণয় সমাধানটো কি সলিউশনটো এটা given quadratic equation কি হবে 1/10, 1/10 বুঝছেন এটা আবার করে দিছো শুন এটো প্রশ্নটো হল এটো 100x স্কয়ার - 20x + 1 is equal 0 x স্কয়ার হওক আৰু ধ্ৰুৱক পদটো কোন কৰিব লাগিব পাৰবি কোন পদ্ধতিত কৰিব লাগিব এটা আমি কি কৰিলো এটো কোন কৰিব কিমান পালে 100 পালো এটো প্লাস আছে এটো প্লাস আছে প্লাস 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 100 তাৰ আগত পাক পেলে 1 100 গুণ 100 2 50 100 25 100 5 20 100 10 গুণ 100 কোন দুটা যোগ বিয়োগ কৰিলে 20 হ'ব আমি লিখিলো যে 10 10 20 আৰু 10 গুণ 100 এই দুটা যোগ কৰিলে এইটো হ'ল আৰু এই দুটা কোণ কৰিলে এইটো হ'ল বুজিছা না হৈছে 10 10 20 10 গুণ 100 বুজি পাইছা ঠিক তাৰ পিছত আহিলে যে এইটো হ'ল 100 মানে কি 10 গুণ 100 x দুটা মানে x স্কয়ার মানে দুটা এইটো মাইনাস প্লাস মাইনাস 10x মাইনাস প্লাস মাইনাস 10x যে 10x তো কমন হলে থাকলে 10x তো কমন আনলো ভিতর থাকলে 10x টা থাকলে 1 মাইনাস 1 এটা কমন হলে একো নাই মানে কি একো নাহিবই নি আহিব এক এটা আহিব কারণ আমি জানো সকলোৰে উৎপাদকটো কি এক হৈছে সকলো সংখ্যাৰ এটা উৎপাদক তেলে কি হ'ল এট আহিলে -1 হলে এটো আহিলে এট প্লাস আসলে মাইনাস কি কৰিব তেলে মাইনাস আকৌ উল্টো কৰি প্লাস হ'ব না এটো কথা এটো আহিলে 10x - 1 10x - 1 টো কমন আহিল ভিতর থাকলে 10x থাকলে 1 আগত কি আছে মাইনাস এটো দুটা যদি ৰাখিব কোণফল শূন্য হয় তেতিয়া হলে যিকোনো এটা শূন্য হ'ব পাৰে দুইটা শূন্য হ'ব পাৰে এটা আমি ধৰিছো দুইটা শূন্য তাহলে এটো কি হলছ এটো মান শূন্য হল আৰু এটো মান শূন্য হল মাইনাস আছে ফলে গলে প্লাস হল আৰু 10 হল এই 10 টো হল গলি 1/10 আৰু 1/10 এটো নিয়ম মান কি 1/10 আৰু 1/10 এটো আমি কি কৰিলো এটা আমি উৎপাদকীকৰণ পদ্ধতিৰে ফ্যাক্টৰাইজেশন মেথডত আমি কি কৰিলো এটা দ্বিঘাত সমীকৰণৰ